স্বাগতম জনাইছো অন্য এটা ভিডিঅ'লৈ আপোনালোকক আজি কম যে আপোনালোকৰ যদি আপোনালোকৰ হাতত এটা Xiaomi Redmi মোবাইল আছে Redmi মোবাইলত আপোনালোকৰ ডুৱেল এপ কেনেকৈ বনাব ডুৱেল এপ আপোনালোকে মোবাইল Redmi মোবাইলত কেনেকৈ বনাব আৰু কেনেকৈ এটো বনাব পাৰি আৰু আপোনালোকে কেনেকৈ ইউজ কৰিব পাৰিব সেইটো আপোনালোকক শিকাই দিছো বনাই দেখাই দিম আপোনাৰ লাইভ প্ৰুফ দেখুৱাম আপোনালোকৰ যদি যিসকলৰ Redmi মোবাইল নাই সেইসকলৰ বাবে এই ভিডিঅ'টো ষ্টপ কৰি ৰাখক কাৰণ মই এই ভিডিঅ'টো অকল Redmi মোবাইল থকাবিলাকলৈহে বনাইছো আপোনালোকৰ যদি Redmi মোবাইলটো আপোনালোকৰ ডুৱেল এপ বনাব বিচাৰে তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব লাগিব আপোনালোকৰ যোনটো বা Facebook যদি আপোনালোকে ডুৱেল এপ বনাম বুলি ভাবে বা WhatsApp আপোনালোকে ডুৱেল এপ বনাম বুলি ভাবে তেতিয়াহ'লে আপোনালোকে মই আপোনালোকক দেখুৱাইছো WhatsAppটো বনাই আপোনালোকে WhatsAppটো ক্লিক কৰি ৰাখিব টেপ কৰি ৰখাৰ পিছত অলপ দিন ৰখাৰ পিছত আপোনালোকৰ ইয়াত এটা অপচন আহিব অপচন অহাৰ লগে লগে আপোনালোকক মই দেখুৱাই দিছো অপচনটো কি আছে কি আহিব মই আপোনালোকক ইয়াত এটা ইয়াত যিটো আপোনালোকৰ ইয়াত মোক দেখুৱাই দিছো আপোনালোকৰ ইয়াত এনেকুৱা এটা অপচন আহিব ক্ৰিয়েট ডুৱেল এপ বুলি এটা অপচন এটা আহিব এই অপচনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সেইটো আইকন এডেড হোম স্ক্ৰীন লগালে আপোনালোকৰ এই ডুৱেল এপ আছে আপোনালোকৰ ডুৱেল এপ বনি গৈছে আপোনালোকৰ নতুন একাউণ্ট খুলিব লাগিব ডুৱেল এপছ আপোনালোকৰ Redmi মোবাইলত এনেকৈ আপোনালোকে ডুৱেল এপছ বনাব পাৰিব যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি ঘণ্টি আইকনটো প্ৰেছ কৰিব আহিবলগীয়া নতুন নলেজেবল ভিডিঅ' আপোনালোকে আগতীয়াকৈ পাই থাকিব